চাও কিমান সহলা, চাও চাও চাও, ঐ ৰাম, মূৰটো লাগি যায় ন তাতে, যাম কৰা লাহেকে, মূৰটো লাগি যাব চাবা ওপৰত, ইয়েছ ইয়েছ ইয়েছ, ভাল লাগিছে নে বেয়া লাগিছে? এই তাতে হামু দিয়াচোন কিমান দীঘল হৈছে চাওঁ, বিছনাত তাতে হামু দিয়াচোন কিমান ডাঙৰ হ'লা চাওঁ, চাওঁ কিমান দীঘল হৈছা তুমি, ৱাও ৱাও ডাঙৰ হৈছা, হাউ অল্ড আৰ ইউ? ইয়েছ আই এম ফাইভ ইয়াৰ্ছ অল্ড, কোৱা ইয়েছ, এতিয়া তুমি বহুত ডাঙৰ ল'ৰা হৈ গৈছা, এতিয়া তুমি এতিয়া চিলড্ৰেন হৈ গৈছা, চিলড্ৰেন তুমি এতিয়া চাই লৈ গৈছা, এতিয়া তুমি বেবী নহয়, এতিয়া তুমি চিলড্ৰেন, এতিয়া তুমি চিলড্ৰেন মাৰ্বলছ নেকি, এইবিলাক এইবিলাক মাৰ্বলছ, ঠিক আছে খেলা, মই চাই আছোঁ, কেনেকৈ খেলে মাৰ্বলছ শিকাইছে নে তোমাক, কেনেকৈ খেলে নেকি মাৰ্বলছ, এনেকৈ নেখেলে, হাতত বলটো লৈ এনেকৈ দিব লাগে মাৰ্বলছ, এনেকৈ খেলে, কেনেকৈ ৰবা দেখাই আছোঁ, শিকালো নহয় কেনেকৈ খেলে মাৰ্বলছ, সেইটো আঙুলি নহয়, ইনডেক্স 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 ফিংগাৰ লোৱা, ইনডেক্স ফিংগাৰ, তুমি নাজানা মই শিকাই দিম দিয়া, এনেকৈ ইনডেক্স ফিংগাৰত বলটো লৈ এনেকৈ মাৰি দিয়া, চোৱা এনেকৈ, অঁ ইনডেক্সত লোৱা, অঁ হাতখন থৈ দিয়া, অঁ হাতখন বিছনাত থৈ দিয়া, অঁ অঁ পাৰিছা দেখোন, বিছনাত থৈ দিয়া হাতখন, এই মই শিকাই দিম দিয়া পিছত, হ'ব কি হৈছে, ইচ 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 ইচ, কি হৈছা তুমি, ফিছৰ নিচিনা কিয় কৰিছা, আৰ ইউ এ ফিচ, বিছনাখন বেয়া নকৰিবা, ভাল কৰি থোৱা, মেপখন ক'ত দেখাই দিয়াচোন, ইণ্ডিয়াৰ মেপখন দেখাই দিয়াচোন মোক, ইণ্ডিয়া কোনখন দেখাই দিয়া, ইণ্ডিয়া ক'ত আছে মোক দেখাই দিয়া, দিয়া ৱৰ্ল্ড মেপখনত ইণ্ডিয়া দেখাই দিয়া, আমাৰ ইণ্ডিয়া কোনখন কোৱা, আমাৰ মৰমৰ ইণ্ডিয়া কোনখন, শ্ৰীলংকা কোনটো, সৰুকে যে ইচি চি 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 চি, কি হয় শ্ৰীলংকাটো, তাৰপিছত মোক তুমি কোৱাচোন জাপানৰ ফ্লেগ কোনখন, জাপানৰ ফ্লেগটো দেখাই দিয়া, জাপানৰ ফ্লেগ কোনটো কোৱা, ভেৰি নাইচ, ইণ্ডিয়াৰ ফ্লেগ কোনটো, আমাৰ ত্ৰিৰংগা কোনটো, ত্ৰিৰংগা ক'ত আছে, অশোক চক্ৰ ক'ত আছে, ত্ৰিৰংগাটো দেখাই দিয়া, ইয়েছ, কেনাডাৰ ফ্লেগ দেখাই দিয়া, কেনাডা, কেনাডাৰ ফ্লেগ কোনটো, এটা যে লিপছ থাকে যে, ইয়েছ, আৰ্জেণ্টিনা কোনটো, আৰ্জেণ্টিনাৰ ফ্লেগ কোনখন, চান আছে যে মাজত দেখাই দিয়া, সেই পাইৰেটছ কেইটা ক'ত যায় দেখাই দিয়া, এইটো আৰ্জেণ্টিনা যে আছে ওপৰত, কোনটো কোৱাচোন আৰ্জেণ্টিনা, মাজত যে চান থাকে, থিয় হোৱাচোন দেখাই দিয়া, আৰ্জেণ্টিনা কোনটো, সেইখনে হয় আৰ্জেণ্টিনা ফ্লেগ, আৰ্জেণ্টিনা আৰ্জেণ্টিনা, ব্ৰাজিল কোনটো, বল থাকিব ব্ৰাজিল দেখাই দিয়া, ডায়মণ্ডৰ ভিতৰত বল এটা থাকিব, ব্ৰাজিল দেখাই দিয়া, ব্ৰাজিল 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 যে, ইয়েছ ভেৰি নাইচ, কিউবা, কিউবা ক'ব পাৰিবা, সেইটো কিউবা, সেইটো কিউবা হয়, এতিয়া মোক তুমি কাটাৰ দেখাই দিয়া, কাটাৰ, কাটাৰৰ ফ্লেগ কোনখন দেখাই দিয়া, কাটাৰৰ ফ্লেগ, কাটাৰ কোনটো, ইয়েছ, ইয়াতে দেখাই দিয়া, পাকিস্তানৰ দেখাই দিয়া, পাকিস্তান, পাকিস্তানৰ কোনটো, পাকিস্তানৰ ফ্লেগ, ইয়েছ, ইউনাইটেড কিংডম, ইউনাইটেড কিংডম কোনটো কোৱা, কোনটো ইউনাইটেড কিংডম কোৱা,
আইতাহঁতৰ ঘৰত গৈছিলে যে ইউ এছ আৰ ফ্লেগ দেখিছিলো যে কোনটো ইউ এছ এ কোৱা ইউ এছ এ তাৰপিছত ইউনাইটেড কিংডম কোনটো ক্ৰছ আছে যে ইউনাইটেড কিংডম কোনটো ক্ৰছ আছে যে ইয়েছ এইবাৰ মোক ক'বানে হৈ যাব আজিৰ কাৰণে এইকেইটা হৈ যাব তাৰপিছত তাজমহল কোনটো দেখাই দিয়া তাজমহল দেখাই দিয়া ইণ্ডিয়াৰ ক'ত আছে তাজমহল ইণ্ডিয়াৰ ক'ত আছে তাজমহল দেখাই দিয়া ইয়াতে আছে ছোৱালীখিনিত ক'ত আছে তাজমহল কোনটো দেখাই দিয়া ইয়াৰে কোনটো তাজমহল ইয়েছ তাজমহল ছেভেন ৱণ্ডাৰফুলৰ এটা হয় তাজমহল অ' মাই গড তাজমহল কোনে বনাইছে জানানে নাই ঐ